নতুন ভিডিও এটালৈ সকলোকে স্বাগতম জনাইছো। ভিডিওটো চাই ভাল পালে লাইক এটা কৰি দিব আৰু পৰিয়াল তথা বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজি 75 সংখ্যক স্বাধীনতা দিবস, সেয়ে সকলোলৈকে 75 সংখ্যক স্বাধীনতা দিবসৰ শুভেচ্ছা জনালো। আচলতে স্বাধীনতা দিবসে আমাক আমাৰ জাতিৰ প্ৰতি নিষ্ঠাবান আৰু সত্যবাদী হ'বলৈ আৰু সম্পূৰ্ণ হৃদয়েৰে সেৱা কৰিবলৈ সোঁৱৰাই দিয়ে। আজি ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ বিষয় এটাৰ ওপৰত। বিষয়টো হ'ল ভাৰতৰ স্বাধীনতা আন্দোলনত অসমৰ ভূমিকাৰ ওপৰত। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। দেশৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসত অসমে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। ভাৰতৰ এই পূব অংশত 19 শতিকাৰ প্ৰথমাৰ্ধত প্ৰথমবাৰৰ বাবে ব্ৰিটিছ বিৰোধী উত্থান ঘটিছিল। 1826 চনত ইয়াণ্ডাবু সন্ধিৰ পিছত অসমখন প্ৰত্যক্ষ ব্ৰিটিছৰ আধিপত্যৰ অধীনলৈ আহিছিল। তেতিয়াৰ পৰা অভিজাত্য আৰু সাধাৰণ জনসাধাৰণ উভয়ৰে অন্তৰ্গত অসমৰ বহু স্বাধীনতা প্ৰেমী লোকে বিদেশী আধিপত্যৰ পৰা মুক্ত হোৱাৰ প্ৰজ্বলিত বাসনা অনুভৱ কৰিবলৈ আৰম্ভ কৰিছিল। গুমধৰ কোঁৱৰে প্ৰথমেনে প্ৰচেষ্টা চলাইছিল। মাতৃভূমিৰ হেৰুৱা স্বাধীনতা ঘূৰাই পাবলৈ তেওঁ কান্দুৰা ডেকা ফুকন, ধৰ্মধৰ, হৰনাথ আদি কেইজনমান সম্ভ্ৰান্ত লোকৰ সৈতে ইংৰাজৰ বিৰুদ্ধে যুদ্ধ কৰিছিল। 1828 চনত বিদ্ৰোহীয়ে হাদিয়াত থকা ব্ৰিটিছ অস্ত্ৰ ভাণ্ডাৰত আক্ৰমণ কৰে। ইংৰাজে এই বিদ্ৰোহক মষিমূৰ কৰিলে, কিন্তু অসমৰ জনসাধাৰণৰ হৃদয়ৰ পৰা স্বাধীনতাৰ জ্বলন্ত আকাংক্ষাক দমন কৰিব নোৱাৰিলে। গতিকে আৰম্ভ কৰিলে আন এক বিদ্ৰোহৰ বাবে নৱীকৃত প্ৰস্তুতি। এইবাৰ অগ্ৰগতি লাভ কৰে পিয়ালী বৰফুকনে। তেওঁক সহায় কৰিছিল জীউৰাম দুলীয়া বৰুৱা, বেণুধৰ কোঁৱৰ, ৰূপচন্দ্ৰ কোঁৱৰ, দেউৰাম দিহিঙীয়া, বোম সিংফৌ, হৰনাথ আদিয়ে। এই অনুগামী দলটোৰ সৈতে পিয়ালী বৰফুকনে ৰংপুৰত থকা ব্ৰিটিছ শিবিৰটো জ্বলাই দিয়াৰ প্ৰয়াসেৰে ব্ৰিটিছক আক্ৰমণ কৰাৰ সিদ্ধান্ত লয়। পৰিকল্পনা সফল হ'ল আৰু শিবিৰটো ধ্বংস হ'ল। কিন্তু ইংৰাজে পিয়ালী বৰফুকন, জীউৰাম বৰুৱা আদি কিছুমানক দখল কৰিলে। পিয়ালী আৰু জীউৰামক ফাঁচি দিয়াৰ লগতে আনক 14 বছৰলৈ বিতাড়িত কৰা হয়। সেই সময়ছোৱাত গদাধৰ গোহাঁই নামৰ আন এজন দেশপ্ৰেমীয়ে ব্ৰিটিছ সেনাৰ একাংশ থলুৱা চিপাহীৰ সৈতে বিদ্ৰোহৰ পৰিকল্পনা কৰিছিল আৰু উচ্চ অসমত নিয়োজিত ব্ৰিটিছ বিষয়াক হত্যা কৰাৰ প্ৰয়াস কৰিছিল। কিন্তু তেওঁৰ পৰিকল্পনা বাস্তৱায়িত হোৱাৰ আগতেই ইংৰাজে তেওঁক বন্দী কৰি কাৰাগাৰত বন্দী কৰি ৰাখিছিল। 1857 চনত যেতিয়া মহাবিদ্ৰোহে সমগ্ৰ উত্তৰ ভাৰত কঁপাই পেলাইছিল, তেতিয়া অসমৰ মণিৰাম দেৱান নামৰ এজন সাহসী আৰু বুদ্ধিমান সম্ভ্ৰান্ত লোকে বিদ্ৰোহক এই পূবকোণলৈ আনিবলৈ আগভাগ লৈছিল। তেওঁ কলকাতালৈ গৈ মধুমাল্লিক নামৰ আন এজন বিদ্ৰোহীৰ সহায়ত অসমত বিদ্ৰোহৰ পৰিকল্পনা চক কৰি উলিয়ালে। তাৰ পৰাই তেওঁ শেষজন আহোম ৰজা কন্দপেশ্বৰ সিংহ আৰু তেওঁৰ উপদেষ্টা পিয়ালী বৰুৱালৈ পত্ৰ প্ৰেৰণ কৰি বিদ্ৰোহৰ গতিপথৰ বিষয়ে অৱগত কৰি ৰাখিবলৈ আৰম্ভ কৰে। মণিৰামৰ ব্ৰিটিছ বিৰোধী চক্ৰান্তত সম্ভ্ৰান্ত আৰু সাধাৰণ উভয়ৰে গঠিত এটা নিষ্ঠাভান গোটে অংশ লৈছিল। ইয়াৰ ভিতৰত উল্লেখযোগ্য আছিল মায়াৰাম নাজিৰ, নীলাকান্ত চোলাধৰা ফুকন, মায়াং দিখুৱা গোহাঁই, দুটিৰাম বৰুৱা, বাহাদুৰ গাঁওবুঢ়া, ফাৰদুল আলী, ত্ৰিনায়ন, কমলা বৰুৱা আদি। শাহাবাদত নিয়োজিত একাংশ হিন্দুস্তানী চিপাহীয়েও তেওঁলোকক সমৰ্থন আগবঢ়াইছিল। সকলোকে উল্লেখ কৰি বৰ্ণনা আগবঢ়ালে ভিডিঅ'টো বহুত ডাঙৰ হ'ব, সেইবাবে স্বাধীনতা আন্দোলনৰ ভিডিঅ' পাৰ্ট 2 বাকীখিনি উল্লেখ কৰিম। আজিলৈ ধন্যবাদ।